But yeah, he said, आपुनान को लोगों की बातें करा, पता? कुनो मंदी, कुनो भागी बनवाए, जाने ना जाने कुनो लुके। जी सरकार है तो लोग पर वो मैं आगोत कोई सु, मैं 10 किलोमीटर रास्ता बना बनवारी, मोस्टा कान फॉर डंगोरिया 20 किलोमीटर बना बनवारी, आन फॉर सो अजमल डंगोरिया 100 किलोमीटर रास्ता बाद डंगोरिया बना बनवारे, कुनो जो दी अमाक ख्वाय करे, जी कुनो सरकार ना हो, ते लोगों धराए हमार উদ্ধার হব আমার স্কুল হব আমার কলেজ হব আমার মাতৰি হব যিকোনো সরকার হোক আপনি বুঝাই সজাগতা হবার আমার মানুহক আমি বুঝাব বিচাৰিছো আমার শিক্ষা দরকার আমি পঢ়িব লাগিব আমি শিক্ষিত হব লাগিব আমার ছোৱালী লৰা ছোৱালীক স্কুল কলেজ যাব লাগিব আমি ভয় কৰিব নালাগে এখন আমার মাতৃভূমি এটা প্রচাৰ চলি আছে চাওক সদায় যে হিন্দু মানুহ আমার শত্রু বা এইখন হিন্দু দেশ হৈ যাব এইটো আপোনালোকে চাওক চাওক মই জানো যিটো জানো মই যিমান পঢ়িছো বা যিমান মোৰ জ্ঞান আছে কোনো ধৰ্মই হিন্দু মুছলিম খ্ৰীষ্টান বুদ্ধিষ্ট জৈন যিমান আছে কোনো ধৰ্মে কোনো গালি নিদিয়ে কোনোক বেয়া নকয় এইটো তেওঁ যদি কৈছে এইটো বেয়া কথা কোনো ধৰ্মে কাকো গালি নিদিয়ে ইমান ইছলামে কাকো নিদিয়ে প্ৰত্যেক ধৰ্ম শান্তিপ্ৰিয় প্ৰত্যেক ধৰ্মই মানৱ মৰম কৰা শিকাইছে প্ৰত্যেক ধৰ্মই মানৱতা শিকাইছে মইতো ভাবি আছো সেইকাৰণে মই আগবাঢ়ি লৈ আহিছোঁ চাওক আজি এটা জাতিক যদি ধ্বংস কৰিব হয় তাৰ মানদণ্ড ইমান আমি ক'ত শিক্ষা আছে আমাক চাওক আমাৰ কি অৱস্থা হৈ আছে আজি অলপ আমাৰ শিক্ষা হ'লে এজন যদি ঘৰৰ পৰা এটা পৰিয়াল যদি ওলালে হয় তেতিয়াহ'লে আমাৰ দুখ কষ্ট নহ'লে যে এই মানুহবিলাক খেতিৰ ওপৰত নিৰ্ভৰশীল হয় খেতিৰ ওপৰত বানপানী আহে খেতিকেইটা নষ্ট হৈ যায় ইয়াৰ পাছত কিমান কষ্টকৈ চলিব লাগে গতিকে মই চেষ্টা চলাইছোঁ মোৰ নিজৰ MDSW-ৰ পৰা আমি ভিয়েটনাম আজিকালি আপোনালোকে চাই আপোনাৰ খেতি বাতি বহুত আগবাঢ়ি গৈছে গোটেই ৱৰ্ল্ডত চাউল যদি এক্সপৰ্ট হয় ভিয়েটনামৰ পৰা হয় আপোনাৰ ইজৰাইল আছে তাৰ টেকন'লজি ভাল এইবিলাক আনি যদি মানুহক আমি অলপ সহায় কৰিব পাৰোঁ সেইটোৱে মোৰ একো নালাগে মই ভাই MLA হোৱা হোৱা নাই মিনিষ্টাৰ হোৱা নাই মোৰ ৰাজনীতিত একদম আচ্ছা আপুনি বহুত ধুনীয়া কথা কৈছে চাওক আচ্ছা শুনক বহুত ধুনীয়া কথা কৈছে চাওক কোনোবাই যদি কিবা কয় তাতো মই ৰখাব নোৱাৰোঁ মানুহে মিটিং পাতে মোক মাতে মই গুচি যাওঁ মানুহে কয় আহি এটা মিটিং কৰি দিব মই আহোঁ কৰি দিওঁ মানুহৰ মাজত আহোঁ যোন কোনোবাই যদি মোক কয় মোৰ একো নহয় শুনক শুনক মই আপোনাক কওঁ সঁচা মিছা এই সময়ে দেখাই দিব অলপ দুমাহ আছেতো সঁচা মিছা পাই যাব আপোনালোকে কি সঁচা আৰু কি মিছা দেখা পাব দুমাহ সময় আছে অলপ বাৰ চাওক কোন এজেণ্ট হয় কোন নহয় আপোনালোকে দেখা পাব এই বিষয়ে মই কি ক'ম আপোনাক কওক হে চাওক মই চাওক আপোনাক ক'ব বিচাৰি আছোঁ মই একচুৱেলি ৰাজনীতি মই শুভামো নিবিচাৰোঁ আৰু মই ক'ব বিচাৰি আছোঁ কোনোবাই কিবা ক'লে এটা জাতি বেয়া হৈ যাব আমি শিক্ষাত আগবাঢ়ি গ'লে আমি শিক্ষিত হ'লে আমি ডক্টৰ ইঞ্জিনিয়াৰ হ'লেতো আমাৰ মান সন্মান হ'ব আৰু যদি আমি ডক্টৰেই হ'ব নোৱাৰোঁ ইঞ্জিনিয়াৰ হ'ব নোৱাৰোঁ শিক্ষিত হ'ব নোৱাৰোঁ আমাৰ যদি যিমানেই মানুহ ভাল ক'লেও আমাৰ সন্মানটো ক'ত থাকিব গতিকে শিক্ষাই আমাক আগত লৈ যাব পাৰিব শিক্ষা হৈ গ'লে চবেই আমাক মৰম কৰিব চবেই ভাল ক'ব এই শিক্ষাৰ কাৰণেতো আমাৰ মান সন্মান আমি আমি একদম কোনো মন্দিৰ কোনো ভাঙিব নোৱাৰে জানেনে নাজানে আপোনালোকে আমি ঘৰ মাজত আছোঁ আমি এই দেশত সুৰক্ষিত এখন আমাৰ মাতৃভূমি আমি মিলাপ্ৰীতিত থাকিব লাগিব আমি মৰম স্নেহৰ মাজত থাকিব লাগিব আমি ভাইচাৰাৰ মাজত থাকিব লাগিব মই এজন আলিমক খুজিছিলো যে যেতিয়া এটা জাতিৰ সংকটত আহে তেতিয়া আল্লাহ আলিম ওলাই আহে আৰু তেওঁলোকে এই জাতিটোক বুজাই দিয়ে ভাল কি আৰু বেয়া কি আমি সংকটত আছো আপোনালোকে কিয় ওলাই নাহে আপোনালোকে কিয় আমাৰ জাতিক বুজাই নিদিয়ে আমি কি কৰিব লাগিব আৰু কি কৰিব নালাগে তেওঁ ক'লে ভাই আমিওতো ভয়ৰ মাজত আছো মই ক'লো আপুনি আল্লাহ আলিম আপোনালোকে আকৌ কেনেকৈ ভয়ৰ মাজত আছে ক'লে আমি এই ভয়ত আছো যে আমি যদি এই কিছু সংখ্যক ধৰ্মীয় গুৰু আৰু কিছু সংখ্যক ধৰ্মীয় নেতাসকলৰ যদি বিপক্ষে কিবা এখন কথা পাতোঁ আমাৰ এই মাদ্ৰাছাৰ ল'ৰা ছোৱালী আছে জাগি তেওঁলোকৰ ভুৱাটো নাহে আপোনালোকৰ
জন্মভূমি থকা সেই সকল মানুহৰ কাৰণে যি সকল বিপদৰ পৰিছে তেওঁলোকক সহায় কৰিব পাৰে যে কণ্ডিশনৰ কথা কলো তাৰ পিছতে তেওঁ পৰিকল্পনাত আন এটা সংস্থাৰ জন্ম হ'ল আন এটা সংস্থাই প্ৰাণ পাই উঠিল আৰু এই সংস্থাৰ নাম হৈছে মাইনৰিটি ডেভেলপমেণ্ট ছ'চিয়েল ৱেলফেয়াৰ ছ'চাইটি আৰু এই সংস্থাই কাম কৰি গৈছে সংখ্যালঘুসকলৰ উন্নয়নৰ বাবে সাধাৰণতে আমাৰ মনলৈ আহে সংখ্যালঘু বুলি ক'লে কেৱল এটা জাতি বা এটা ধৰ্ম বা এটা বৰ্ণৰ লোকৰ কথা কিন্তু তেওঁ হাবিব মহম্মদ চৌধুৰী ডাঙৰীয়া সদায় কৈছে কেৱল এটা জাতি বা এটা ধৰ্ম নহয় সকলোৰে কাৰণে মই কাম কৰি যাম জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে কাম কৰি যাম আৰু এই সংস্থা মাইনৰিটি ডেভেলপমেণ্ট ছ'চিয়েল ৱেলফেয়াৰ ছ'চাইটিয়ে কেৱল এটা জাতিৰ বাবে নহয় খ্ৰীষ্টিয়ান বৌদ্ধ শিখ জৈন ইছলাম এই সকল লোক যিসকল পিছ পৰি আছে এই সকলোৰে কাৰণে তেওঁ কাম কৰি যাবলৈ আগবাঢ়ি আহিল এই সংখ্যালঘুসকল বিভিন্ন সময়ত